এবাৰ লগাই 15 মিনিটমান ৰাখি তাৰপাছত তেনেকৈ ঘঁহি ঘঁহি দিয়াৰ পাছত লগে লগে বগা হৈ যোৱা আচৰিত এটা পেষ্ট বনালোঁ আজি। যদিওবা ইনষ্টাগ্ৰামত চাই এক্সপেৰিমেণ্টহে কৰিছিলোঁ, কিন্তু ইমান যে ভাল ৰিজাল্ট পাওঁ মই কেতিয়াও ভবা নাছিলোঁ সঁচাকৈ। বহুত দিনৰ মূৰত আচলতে হাতখন আৰু ভৰিকেইটাৰ যতন লৈছিলোঁ। সময়ৰ অভাৱ যিহেতু এবাৰতে যাতে গোটেইখিনি মানে ছল্ভ হৈ যায় তেনেকুৱা এটা পেষ্টে দৰকাৰ হৈ আছিলে। ফাইনেলি পাই গ'লোঁ আৰু আপোনালোককো দিবলৈ গৈ আছোঁ। ভিডিঅ'টো ছোৱালীসকলৰ কাৰণে বহুত বেছি ইনফৰ্মেটিভ, গতিকে শ্বেয়াৰ কৰি থব দেই। আগতো কৈছো মই যিহেতু 20 কিলোমিটাৰলৈকে যে মই আমি নিজে গৈ ডেলিভাৰী দিওঁগে অৰ্ডাৰ মানে তিতাবৰ পৰা 20 কিলোমিটাৰ, কিন্তু আজি 20 কিলোমিটাৰতকে অকমান বেছি হব, তথাপিও আমি যাম তেখেতক মানে চাৰপ্ৰাইজ গিফ্ট দিবৰ কাৰণে লাগে। আৰু এইটো হৈছে ৱকটো, আপোনালোকক দেখাই দিছো, ভালকে দেখাই দিয়া। হাৰ্ডশ্বেপত প্ৰথমবাৰ মানে বৰমালা প্ৰিজাৰ্ভেশ্যন কৰিছো, ধুনীয়া লাগিছে, এক্সপেক্টেশ্যনতকে অলপমান বেছিয়ে হৈছে, বেছি ভালে হৈছে মানে। অ' মা, বেলেগ গধুৰ ভয় লাগিছেগে। 1 কেজি হ'বই এনে ভয়ে লাগে, মোৰ কালি পা 3 দিনমান বহিছে এইটো হাতৰ পৰা, কিন্তু একো চিন্তা কৰিব নালাগে, একো নপৰে। আৰু এইটো চাব দেই, ইয়াতে এনেকে ধুনীয়াকে সজাব পাৰি, মজা লাগিছে। এতিয়া ধুনীয়াকে পেকিং কৰি লৈ যাওঁ। পেকিঙৰ ক্ষেত্ৰত বাৰু আমাৰ গুৰুত্ব যথেষ্ট দিব লগা আছে, কিন্তু সেইটো মই জানো, লাহে লাহে ইম্প্ৰুভ কৰি আছোঁ পেকিঙৰ ক্ষেত্ৰত, যিহেতু প্ৰথম প্ৰথম ন বহুত বেছিদিনটো হোৱা নাই টিভিএছ ক্ৰিয়েশ্যনৰ, গতিকে লাহে লাহে ইম্প্ৰুভমেণ্টটো আনি আছোঁ। এইটো প্ৰডাক্ট ৰেডি, ৰেডি মানে আমি গোলাঘাট পালোঁ, সেয়ে দিব লাগিব গোলাঘাটত। আমাৰ এইবাৰৰ কাষ্টমাৰ অলপ ইউনিক ৰ'ব কৈ আছোঁ। ঘৰ আহি পাই গলোহি, এতিয়া বৈষ্ণৱে গেম খেলি আছে, এইপিনে ফিট ভীম আহি গল, আহি পাই গলোহি এতিয়া। আৰু এতিয়া খাব বৈষ্ণৱে ফিট ভীম, এটা চকলেটি হেল ড্ৰিংক, এটা ষ্টেণ্ডাৰ্ড হেল ড্ৰিংক, এটা ভীম কলৰ গুড়িৰে সমৃদ্ধ এটা মানে খুব বেছি ভাল হেল ড্ৰিংক, যিটো বৈষ্ণৱে 2 বছৰ আগৰ পৰা খাই আহিছে। খোলাৰ লগে লগে আপোনালোকে জানে ইয়াতে মানে এটা কিউআৰ কোড পোৱা যায়, আপোনাৰ স্কেনাৰ যদি স্কেন কৰে তেতিয়াহ'লে আপোনালোকে ভাল নিউট্ৰিচনিষ্টৰ লগত যোগাযোগ কৰি আপোনাৰ শিশুটোৰ গ্ৰ'থ সম্পৰ্কে জানিব পাৰে। ছেকেণ্ড বাৰ যদি আপুনি অৰ্ডাৰ কৰে তেনেহ'লে 20% এটা অফাৰৰ মানে এটা কুপন কোডো পোৱা যায়, যিটোত আপোনালোকে ফিটবিটটো যিমানটো দামৰ 20% অফাৰ পাব, প্ৰথমটোত নাপায় অৰ্ডাৰত ছেকেণ্ড অৰ্ডাৰ পৰা পাব, বহুত বেছি ভাল। আৰু তাৰোপৰি মোৰ কুপন কোড যদি পিটিজে সুকন্যা S5 সেইটো যদি ইউজ কৰে তেনেহ'লেতো আৰু 5% ডিছকাউণ্ট পাব। আৰু ইয়াক বনোৱাৰ প্ৰচেছটো একেবাৰে সহজ, আচলতে নিয়ম মতে 1 গিলাচ পানীত আমি 5 চামুচ ফিট ভীম মিহলাব লাগে, কিন্তু এইটো আমাৰ যিহেতু কাপটো সৰু হয় বৈষ্ণৱে বহুত বেছিও নাখায়, গতিকে আমি 1.5 চামুচমান মিলালে এইটো কাপত একদম আৰামছে হৈ যায়। পানীৰ লগতো খাব পাৰে, গাখীৰৰ লগতো খাব পাৰে, টেষ্টটো ইয়াৰ কমি নাযায় একচুৱেলি। হৈ গ'ল আমাৰ ফিট ভীম বৈষ্ণৱ লোৱা, এটা মানে উৎকৃষ্ট মানদণ্ডৰ হেল ড্ৰিংক বুলি ক'ব লাগিব। ইয়াত আছে ব্ৰাহ্মী আৰু অশ্বগন্ধা, যি শিশুৰ মানে মগজৰ বিকাশতো সহায় কৰে, বাকী প্ৰটিন থকাৰ কাৰণে শৰীৰ মজবুত কৰে, আৰু কেলছিয়াম থাকে যি হাড়সমূহ মজবুত কৰাতো সহায় কৰে, পাচনতন্ত্ৰ শক্তিশালী কৰাতো এই ফিট ভীমে যথেষ্ট বেছি সহায় কৰে। প্ৰক্ৰিয়াকৰণৰ ক্ষেত্ৰত এই ব্ৰেণ্ডে বহুত বেছি কাম কৰি আহিছে, আৰু আঞ্চলিক ফুড যিহেতু ভীমকল, গতিকে অসমৰ শিশুসকলৰ কাৰণেতো ই চুটেবল হয়, হয়নে নহয় বাৰু? কিয়নো আমাৰ মানে ভীমকলৰ কথা আমি সৰুৰ পৰা শুনি আহিছো, ভীমকলৰ শক্তি কিমান, বৰ্তমান ল'ৰা ছোৱালীয়ে ভীমকল খাবলৈ টান পায়, তাৰ শক্তিখিনি আপুনি দিবৰ কাৰণে ফিট ভীম কিনিব পাৰে ধুনীয়াকে। য'ত DHA আছে, আইৰণ আছে, ই কিমান বেছি শক্তিশালী কৰিব, মুঠতে এটা কথাই কওঁ আপোনালোকক যে শাৰীৰিক মানসিক আৰু বৌদ্ধিক বিকাশৰ ক্ষেত্ৰত ফিট ভীমে যথেষ্ট ভূমিকা পালন কৰে। ফ্লিপকাৰ্ট, এমাজন সকলোতে উপলব্ধ ফিট ভীম, নহলে ইয়াৰ মানে কৈছোৱে মই প্ৰথমতে যে প্ৰটো গ্ৰ' ইয়াৰ অফিচিয়েল ৱেবছাইটত যদি যায় তেনেহলে আপোনালোকে ছেকেণ্ড অৰ্ডাৰ পৰা 20% অফাৰ পাব, লগতে মোৰ প্ৰমো কোড PTG সুকন্যা S5 এইটো যদি ইউজ কৰে তেনেহলে আৰু 5% ডিছকাউণ্ট পাব, গতিকে আপোনালোকে বিশ্বাস কৰি ফিট ভীম অৰ্ডাৰ কৰিব পাৰে, যিহেতু হেল্থ ড্ৰিংক এটা ল'ৰা ছোৱালীক লাগে আজিৰ যুগত, নহয় জানো, যিহে ভেজাল খাদ্য, মইতো বৈষ্ণৱক 2 বছৰ পাছৰ পৰা খুৱাই আহিছো। আৰু সব বাদ দি এতিয়া এটা নতুন কিবা এটা ট্ৰাই কৰোঁ বুলি ভাবিছোঁ, যিটো মোৰ কাৰণেও বহুত বেছি এক্সপেৰিমেণ্টেলে হয়, পৰীক্ষামূলকভাৱে কৰিম, কিন্তু মানুহে ভাল ৰিজাল্ট পাইছে বুলি গম পাই মই ট্ৰাই কৰি চাম, যদি আপুনি প্ৰিভিউত ভাল ৰিজাল্ট পাইছোঁ বুলি দেখিছে তেনেহ'লে আৰু আপোনালোকৰ লাভ আছে।
ভরিকেইটা যে মানে হাত হোক ভরি হোক বহুত দিন কেয়ার লবলে পোৱা নাই, গতিকে আজি এনেকুৱা এটা স্ক্রাবার কাম ডিটেইনিং পেস্ট বনাম বলে ভাবিছো, যেটো পেস্টে মানে যিকোনো ধরনের এটা ডার্ক এরিয়া বিলাকত যেনেকে কাঠকুতলি তল হোক, এটা স্পেশালি মই ভরিটোর কারণে করে কেনকা মানে হেই কলা মলা হয়ে গেল, লিপ নেল পলিশ সেন্ট পলিশ লওয়ার তো কোনো রূপেই নাই, গতিকে এই ভরিটো আজি অকন বগা কই যেটো পেক বনাবলে গৈ আছো সেই পেকটো 100% ফুলফিল করে গলে পানি গরম করব লাগিব। প্রথম আমার প্রসেস হয়েছে বইকিটা আর হাত দুখনও যদি আপনার ডার্ক সার্কল হয়েছে সাফা করাটা ইম্পর্টেন্ট, 15 মিনিটমান অকমান কুহুমে গম পানি জুবিয়াই থলে মানে বইকিটা মানে রিজাল্টটা বোলে পারফেক্টকে পাওয়া যায়, গতিকে পারফেক্টকে লবলে বিচারিছো, যেটা পারফেক্টকে যেটো এক্সাক্ট হয় সেটা করিম, এটা বস্তু স্কিপ নকরো বলে ভাবিছো, গতিকে ভইছো একে রেডিয়ে কইলো একেবারে। আর এফালে আমার বৈষ্ণবেও পড়ি আছে, ভাতও বনাই আছে, সব ফালে ম্যানেজ করব লাগে। আর লিখবলে দিছে ফ্যামিলি মেম্বার্স নেম, এ প্রথম দশত তার নিজের নেম লিখব দিছে, ইয়াত ফ্যামিলি মেম্বার পিকচার লিখব দিছে, আর ধ্রুব নাথ সুকন্যা শইকীয়া এখানে লিখব দিছে, তারপর আক দিছে মেইন কথাটো এইটো, ডু ইউ হ্যাভ এনি ব্রাদার অর সিস্টার, মানে ব্রাদার সিস্টার থাকলে মানে নাম লিখবলে কৈছে, মানে কেসটো কি হয়েছে ব্রাদার সিস্টার ভাবছো নালাগে লিখব দিয়া, সত্যি মো বোলে দাদা আছে নহয় ভন্টিও আছে নহয়, মানে পিঞ্চি ভন্টি কথা কয়ে আছে, ই আমার মানে ডাঙর বেটার কথা কয়ে আছে, লিখিও পাইব নয় পাইব কেন নয় এখন পাইব জয়েন্ট ফ্যামিলি আমার এবুয়ে, মানে ইহত মরম মানে দাদা বলি গেলে পাগলা হয়ে যাবে, সিটি মারিলে এটা মোর প্রসেসও স্টার্ট করে দিও, এটা গ্যাস করে দিও বন্ধ, ভাত হয়ে গেল, ইফালে পানিও অকমান নরমাল হয়ে গেছে, আনিছো এটা বালতি যেটো আমি ভয়টো জুবিয়াব পারো, ভরাই থই দিম আমার বৈষ্ণব উস্তাদি আহিলে, সো অলমোস্ট আমি 15 মিনিট মান হয়ে গেল, এটা জুবিয়া রেখা আর মই জুবিয়া দেখি দেখিছে নহয় আহি যায় নহয় উস্তাদি মানুহ বলা, একে আমি ব্রাশ আরে যে নখর এখিনি সাফা করব লাগিব, কই নেকি তুক নাই কোয়া, অবশ্যই সরু বাচ্চার কারণে এইবিলাক একেবারে নহয়, ই 10 মিনিট সময় কিন্তু জুবিয়া থোৱা নাই দিয়ে, আপনাদের ভুলকা নবুঝিব, জাস্ট লাস্টের সময় অকনমান সুমাবলে দিছো আর একেবারে কই দখা দেখি কোমল হয়ে যায় যেহেতু পটুককে সাফা হয়, তারপর আমি ইয়াতে দিম এটা বাটি, তারপর আমি ফার্স্ট ইনগ্রিডিয়েন্ট দিম আমি অলপমান কলগেট, কলগেট বলে কইছো সা, এ আসলে এডভার্টাইজার কামাল বলে কব লাগিব, এখন সিনেমাত পাইছিল এটু ডায়লগ, ডাবল রেড পেস্ট টুথপেস্ট হয় কিন্তু কলগেট তো মুখত আহে আক দেই, তারপর আমি দিম বেকিং সোডা, অলমোস্ট 1 চামচমান আমি বেকিং সোডা দিছো, তারপর আমি ইয়াতে দিম 1 চামচ কফি, কফিতকে ভাল স্ক্রাবার আর কি হব পারে নহয় জানো, আসলে পাছতে গম পাইছো ইয়াত যে ইনগ্রিডিয়েন্ট দিয়া হয়েছে সে গোটেইখিনি স্ক্রাবিংয়ের ক্ষেত্রে ডেড সেলস বিলাক নাইকিয়া করে মানে একদম নতুন নতুন সাল একদম ধুনিয়া করে তোলার ক্ষেত্রে বহুত বেশি সহায় করে, তারপর আমি 1 চামচর জোখারে এই নেমু দি দিম, সব 1 চামচ 1 চামচে দি দিছো, নেমু মিক্স হওয়ার পাছত দেখছেনে ফেন উঠি গেছে, ফেন উঠার লগেলগে কিন্তু গম পাইছিল ই যথেষ্ট বেশি ইফেক্টিভ হব বলে, তারপর 1 চামচ আমি দি দিম কেঁচা গাখির, ভালকে মিলাই দিম আর আমার পেস্ট রেডি, সো পেস্ট আমার রেডি, আর এই পেস্ট খিনি যে আপনাদের মানে ডিসক্লেমার দি দিছো, মই যেটো ভিডিও চাইছিল নহয় সেটো কৈছিল যে আমি ফেসত লগাব নোৱাৰো মানে মুখত লগাব নোৱাৰো আমি, আর যিখিনি মানে আমার ডার্ক এরিয়া হয় অলপমান ডাঠ হয় ছালটো, সেই ছালখিনিত আমি বগা কৰিব কাৰণে ইউজ কৰিব পাৰো বোলে, মুখত যদি লগায় উল্টা মানে বেয়া রিয়েক্ট করব, গতিকে মুখৰ কাৰণে এইটো একেবাৰে নহয়, আর এই বাটিটো আমি আপোনালোকে নাভাবিব কিচেনৰ বাটি বুলি, এইটো রেজিনৰ ৰুমৰ বাটি হয়, ইয়াৰ সাইডে সাইডে গোটেই রেজিন লাগি আছে, আমি এতিয়া ডার্ক এরিয়া বিলাকত লগাই আমি 15 মিনিটমানৰ কাৰণে ৰাখি দিম, চাওঁচোন আজি বগা হওঁ নে নহয় এই কলা বইকেইটা, গোটেই ভৰি দুটা লগাই দিম আর একবার উপরলকে লগাই দিম, আর যে শ্যাম্পু পানিখিনি আছিলে সেইখিনি কিন্তু ভালকে ধুই লৈছিলো দেই, আসলতে মুখৰ লগতে হাত ভৰিবিলাক আমার সময় সময় বেছিকে সাফা করাটো বহুত বেছি প্রয়োজন, সদায় মানে সাবুন মারিলেও ডেড সেলস বিলাক যে ভিতৰত থকা সেলস বিলাক কিন্তু না যায় পুটুককে, তো হয়ে গেল এতিয়া 15 মিনিট, আর এতিয়া আমি ইয়াতে শ্যাম্পুখিনি ইউজ করেছিলাম, শ্যাম্পু পানিখিনি সেইখিনি লাহে লাহে স্ক্রাব করার নিচিনাকে এনেকে আমি করে যাম, আর অকমান ইফেক্টিভ হব নিচিনা এইটো কারণে লাগিছে, পুরা শুকায় গেছে দেখিছেনে,
আৰু লাগিছে মানে নিজৰ মানে সিক্স সেন্সে কৈ দিছে যে ইফেক্টিভ হ'ব হ'ব। ইনষ্টাগ্ৰামৰ ৰিলটোত কিন্তু হাতেৰে এনেকে ৰাব কৰি কৰি এৰাবলৈ কৈছিলে, কিন্তু মই অকণমান আনকমফৰ্ট পালোঁ। সেইটো কাৰণে চেম্পু পানীখিনি যে আছিলে সেইটোত এখন কটন কাপোৰ এনেকে তিয়াই চেপি তাৰ পাছত এতিয়া লগাই দিছোঁ চাওকচোন। চব বহু বহা লাগিছে নাই বিদ্যা হেচোন মোবাইলটো আহি যায় না বগা বগা হে সঁচাকে মুখখন বগা হলে নহব নহয়, ইয়াত যিখিনি স্ক্ৰাবাৰ লগোৱা আছে সেইখিনি মুখৰ কাৰণে চুটেবল নহয় সঁচাকে। কিন্তু বিটটা আপোনালোকে মই প্ৰভাৱ পৰিছে না নাজানো, কিন্তু একদম মানে বগা লাগিছে একদম ভৰিকেইটা। মই মানে এক্সপেক্টেশ্যনতকৈ বেছি বগা লাগিছে। আমাৰ মানে কি হয় অৰিজিনেল কালাৰটো এইটো হয়, কিন্তু আমি মানে লেতেৰা পেতেৰাকৈ থাকোঁ যে ডেড চেলছবিলাক মানে যাবলৈ নাপায়, তাৰ ওপৰতে লেয়াৰ লেয়াৰ এনেকুৱা হৈ থাকে যে সেইকাৰণে আচলতে ক'লা দেখে। এই পেকটোৱে মানে কি জানেনে এই ডেড চেলছখিনি নাইকিয়া কৰি দিয়ে, সেইটোৱে প্ৰথমে মই পাওঁতো সেইটোৱে পাইছোঁ। আৰু মই গুগলত চাৰ্চো কৰি চাইছোঁ, ঘপককৈ এটা পেক মই ইউজ কৰি নিদিওঁ ভিডিঅ'ত দেখিলে বুলিয়ে, যিহেতু ছাৰ হয় প্ৰডাক্টটো। গতিকে আপোনালোকে মেক চিয়'ৰ যাতে ইউজটো অকল ডাৰ্ক এৰিয়াবিলাকতহে লগায়, ডাঠ মানে ভৰিটোত লগালে ধৰি লওক, হাতখনত লগালে অকণমান যিটো ডাঠ এৰিয়া সেইটোতহে লগাব পাৰে, কিন্তু বাকী বহুত ক্ষেত্ৰত নলগাব দেই, মুখততো একেবাৰে নলগাব। ভালকৈ ভৰি হাত ধুই মেলি মানে চাবোন তাবোনখিনি আঁতৰাই মেলি এতিয়া আহিছোঁ, দেখিছেনে? আপোনালোকৰ বিশ্বাস হৈছেনে মই নাজানো, কিন্তু এইখন মূৰেই ভৰি এনেকুৱা ধুনীয়া মানে বগা বগা ফিল্টাৰ হৈছে নহয়। আচলতে বেলেগ বগা বুলি নহয়, এনেকুৱা কোনো ধৰণৰ এটা পেক নাই যিটো পেকে মানুহক বগা কৰিব পাৰিব। কিন্তু মেইন কথাটো কি হৈছে, অৰিজিনেল কালাৰটোকে উজ্বলাই তোলাৰ ক্ষেত্ৰত এইটো পেকে মানে সহায় কৰে, বিশেষকৈ ভৰি আৰু হাতৰ ক্ষেত্ৰত ই ইফেক্টিভ হয়। বাৰবাৰ কৈছোঁ মই কেনেকুৱা এটা ফিল হৈ আছে মই কওঁ নেকি, বেগটো লগোৱাৰ পাছত যে এনেকুৱা লাগে যে গাড়ীত গৈ আছে ধৰি লওক, এচিটো একেবাৰে এচিৰ ওচৰতে যেতিয়া স্কিনটো পৰি যায় নহয়, যেতিয়া ঠাণ্ডা ঠাণ্ডা ফিল্টাৰ হৈ থাকে, সেই ঠাণ্ডা ফিলটো মানে এতিয়া হৈ আছে এই বডিৰ যিবিলাকত মানে পেকটো লাগিছিলে নহয়, প্ৰতিটো ঠাইতে যেন একদম হাৱা সোমাই গৈছে এনেকুৱা নিচিনা লাগিছে। একচুৱেলি বেকিং চ'ডা নেমু সেই দুটা যে মিক্স কৰিছোঁ সেইটো কামাল, আৰু যিটো ডাবৰ ৰেড পেষ্টটো যে মানে কলগেটটো লগাইছোঁ সেইটোও হৈছে অপশ্যনেল হয়, আপোনালোকে নৰ্মেল কলগেটো লগাব পাৰে তাৰ বদলি, এইটোৱে লগাব লাগিব বুলি কথা নাই। গতিকে ধুনীয়া ভৰিকেইটাত এতিয়া নেইল পলিচ লগায়ো ভাল লাগিব, আৰু এয়া হৈছে ফাইনেল লুক। এনেকুৱা মিহি আৰু উজ্জ্বল যে মই বহুত দিনৰ মূৰত নিজৰ ভৰিকেইটা দেখিছোঁ বিদ্যা। চ' ফাইনেলি মুঠতে পেকটোৱে কাম কৰে, সেইটোৱে আপোনালোকে ক'বলৈ বাকী আছিলে। বিৰাতে বেছি কাম কৰে, ট্ৰাই কৰিব পাৰে ডাৰ্ক এৰিয়া কিছুমানত ভৰিত আপোনালোকে এপ্লাই কৰিব পাৰে, কাৰণ ভৰিখন চাফা কৰি ৰখাটো, ধুনীয়াকৈ ৰখাটো, হাতকেইখন ধুনীয়াকৈ ৰখাটো বহুত বেছি ইম্পৰ্টেণ্ট, যেনেকৈ আমাৰ মুখখন ধুনীয়াকৈ ৰখাটো বহুত বেছি ইম্পৰ্টেণ্ট। গতিকে মুখত লগোৱা নাই আপোনালোকে মন কৰিব, আৰু ভৰিত লগাই দিলোঁ নেইল পলিচ, এতিয়া কেনেকুৱা ধুনীয়া লাগিছে আপোনালোকে চাওক। তেনেহ'লে আজিৰ ভিডিঅ'টো ইমানে, বহুত দিন ডি আই ৱাই একো বস্তু দিয়া নাই একচুৱেলি, গতিকে আজি দিলোঁ আপোনালোকক বেছিকৈ ডি ট্ৰেইনিং কৰিবৰ কাৰণে এটা বেষ্ট পেক আপোনালোকক দিলোঁ, যিটো ইফেক্টিভ হয় সঁচাকৈ ময়ো আজি কওঁ বহুত বেছি ইফেক্টিভ। গতিকে আশা কৰিছোঁ আজিৰ ভিডিঅ'টো ভাল পাইছে, 10 জনৰ লাভ হ'বৰ কাৰণে আপোনালোকে শ্বেয়াৰ কৰি দিব বুলি আশা কৰিছোঁ ফেচবুকত, যদি ইউটিউবত চাই আছে ছাবস্ক্ৰাইব কৰি দিব আৰু ন'টিফিকেশ্যনৰ বেলটো টিপি দিব মোৰ নেক্সট ভিডিঅ'সমূহৰ মানে ন'টিফিকেশ্যনটো পাই থাকিবৰ কাৰণে। গতিকে নতুন এটা ভিডিঅ' সৈতে আহি থাকিম, বাই বাই, লাভ ইউ অল, গুড নাইট। আমাৰ প্ৰশ্ন পুখুৰী কৰিছিলে।